থ্যাংকস ফর ওয়াচিং দিস ভিডিও। সো ফ্রেন্ডস সকল, 8 তারিখে হয়ে যাওয়া RRB গ্রুপ ডি এক্সামর সায়েন্স কারেন্ট এফেয়ার্স আর জিকের কেটামান কুয়েশন লই আইসু 3টা শিফটর মিলি। সো ফ্রেন্ডস সকল, আজিও ইয়াতে গুৱাহাটী বৰ্ডৰ কেটামান কুয়েশন আছে। সো ভিডিওটো ভালদরে প্রথমৰ পৰা শেষলৈকে মনোযোগ সহকারে চাব, স্কিপ কৰি নাচাব। আৰু যদি কোনোবাই ভাবিছে যে এই কুৱেশ্যনবোৰ মিছাতে কালেক্ট কৰিছোঁ, তেতিয়াহ'লে তেওঁক কৈছোঁ প্ৰথমেই ভিডিঅ'টো স্কিপ কৰি দিয়ক, নাচালে হ'ব, কাৰণ তেওঁৰ মূল্যৱান সময়টো নষ্ট নকৰিব। চ' ফ্ৰেণ্ডছসকল, যদি কোনোবাই নতুন চাই আছে, প্লিজ এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে প্লিজ এতিয়া ছাবস্ক্ৰাইব কৰি লওক আৰু বেল আইকনটো বজাই দিয়ক, তেতিয়াহ'লে মই দিয়া যিকোনো ভিডিঅ' লগে লগে পাই যাব আৰু চাব পাৰিব। চ' ফ্ৰেণ্ডছসকল, তেতিয়াহ'লে দেৰি নকৰি ষ্টাৰ্ট কৰিছোঁ আজিৰ ভিডিঅ'টো। আজিৰ প্ৰথম প্ৰশ্নটো দিয়া আছে আপোনালোকৰ সন্মুখত দেখা পাইছে, মায়'পিয়া ৰোগ শৰীৰৰ কণ্ঠ অংশৰ সৈতে জড়িত। চ' ফ্ৰেণ্ডছসকল, মায়'পিয়া বেমাৰ হয় চকুত হয়, চকুৰ দৃষ্টিৰ দোষ হয় মায়'পিয়া বেমাৰ হ'লে। তাৰ পিছৰ প্ৰশ্নটো, কেনিয়াৰ ৰাজধানী চহৰ কি? চ' কেনিয়াৰ ৰাজধানী চহৰ হ'ল নাইৰবি, নাইৰবি কেনিয়াৰ ৰাজধানী চহৰ। তাৰ পিছৰ প্ৰশ্নটো আহিছিলে, ক্ষুদ্ৰাক্ষ গ্ৰন্থ লেখক কণ? বিশাখা দত্তনম, বিশাখা দত্তনম। চ' ফ্ৰেণ্ডছসকল, মই কুৱেশ্যনবোৰ প্ৰতিদিনেই আনি আছোঁ, মই এটা কুৱেশ্যন আনোতে আনোতে মোৰ এটা এতিয়া অনুভৱ হৈ আছে, কিন্তু মই যেতিয়া প্ৰথমে ফাৰ্ষ্ট 17 আৰু 18 ছেপ্টেম্বৰৰ তাৰিখৰ পৰা যিবিলাক এক্সাম আৰম্ভ হৈছিলে, সেইবোৰ কুৱেশ্যন মই যেতিয়া চাইছিলোঁ, তেতিয়া মই প্ৰায়ভাগ কুৱেশ্যন কাৰেণ্ট এফেয়াৰ্ছৰ কুৱেশ্যন বেছি দেখিবলৈ পাইছিলোঁ, আৰু কুৱেশ্যনবোৰ যেন সহজ সহজ যেন লাগিছিল। আৰু এতিয়া ক্ৰমে দিন বাঢ়ি গৈ আছে, গতিকে কুৱেশ্যনবোৰ অলপ টান হৈ আছে, কিন্তু ৰিপিট হৈ আছে কুৱেশ্যনবোৰ মাজে মাজে, কিন্তু অলপ টান টান কুৱেশ্যন আহি আছে। চ' ফ্ৰেণ্ডছসকল, তাৰ বাবে ভালদৰে ৰিপিট এই কুৱেশ্যনবোৰ আপোনালোকে চাই লওক। আগতে মই বহু যিবিলাক ভিডিঅ' দিছোঁ, যদি কোনোবাই চোৱা নাই তেতিয়াহ'লে প্লে' লিষ্টত গৈ চাই লওক। তাৰ পিছৰ প্ৰশ্নটো, ওৱান ইণ্ডিয়ান গাৰ্ল কিতাপখনৰ লিখক কোন? চ' এনচাৰ হ'ব চেতন ভগত। এইটো ৰিপিটেড কুৱেশ্যন হয়, আগতেও আহি গৈছিলে। চ' কেৰেলাৰ মুখ্যমন্ত্ৰী, ৰিপিটেড কুৱেশ্যন হয়, পিনাৰাই বিজয়ন কেৰেলাৰ মুখ্যমন্ত্ৰী, ৰিপিটেড কুৱেশ্যন। তাৰ পিছৰ প্ৰশ্নটো, কোন দেশত প্ৰথমে সূৰ্য উদয় হয়? এই কুৱেশ্যনটো এতিয়ালৈকে অহা দেখা নাই, নতুন কুৱেশ্যন। তাৰ পিছৰ প্ৰশ্নটো, চন্দ্ৰগুপ্ত মৌৰ্য সিংহাসন আৰোহণ কৰাৰ পিছত সিংহাসন কোনে দখল কৰিছিল? চ' কোনে দখল কৰিছিল? চ' এনচাৰ হ'ব বিন্দুসাৰ। নতুন কুৱেশ্যন হয় ফ্ৰেণ্ডছসকল। চ' নেক্সট প্ৰশ্নবোৰ চাইছোঁ। তাৰ পিছৰ প্ৰশ্নটো দিয়া আছে, পোনপ্ৰথমে লিখিত সংবিধান কোন দেশত আৰম্ভ হয়? চ' এনচাৰ হ'ব আমেৰিকাত আৰম্ভ হৈছিল, প্ৰথমে আমেৰিকাত। তাৰ পিছৰ প্ৰশ্নটো, ৰমকণ্ট নদীৰ পাৰত অৱস্থিত। চ' ফ্ৰেণ্ডছসকল, এইকেইদিন আগতে আহিছিল যে চহৰ আহিছিল যে অমুকটো চহৰ, কোনোবা এটা চহৰ আহিছিলে আৰু কণ্ট নদীৰ পাৰত অৱস্থিত। আৰু 8 তাৰিখে যোৱাকালি আহিছে কি, ৰম দেশ বুলি কৈছে, যিটো নেকি ৰম এখন দেশ হয়, এই ৰম দেশখন কোনখন নদীৰ পাৰত অৱস্থিত? চ' এনচাৰ হ'ব টাইবাৰ নদীৰ পাৰত অৱস্থিত। তাৰ পিছৰ প্ৰশ্নটো, ভাৰতীয় ৰেলৱে বোৰ্ড কেতিয়া স্থাপন কৰা হৈছিল? চ' 1905ত ভাৰতীয় ৰেলৱে বোৰ্ড স্থাপন কৰা হৈছিলে। তাৰ পিছৰ প্ৰশ্নটো, পৰ্যায়বৃত্ত তালিকাত আটাইতকৈ শেষৰ পৰ্যায়টোত থকা গেছবিধ কি? চ' এনচাৰ হ'ব নিষ্ক্ৰিয় গেছ, নিষ্ক্ৰিয় গেছ। তাৰ পিছৰ প্ৰশ্নটো, 7880080 এইটো কোন ৰাজ্যৰ পিনক'ড? একেবাৰে নতুন কুৱেশ্যন আৰু একেবাৰে অদ্ভুত কুৱেশ্যন ফ্ৰেণ্ডছসকল, এনেকুৱা কুৱেশ্যন যে আহিব ভাবিবই নোৱাৰি। চ' চাওক ফ্ৰেণ্ডছসকল, কেনেকুৱা নতুন কুৱেশ্যন আহি গৈছে, গতিকে এনচাৰ হ'ব অসম, এইটো হ'ল অসমৰ পিনক'ড। চ' তাৰ পিছৰ প্ৰশ্নটো, উত্তৰাখণ্ডৰ ৰাজ্যপাল কণ? চ' এনচাৰ হ'ব বেবী ৰাণী মৌৰ্য উত্তৰাখণ্ডৰ ৰাজ্যপাল। এই কুৱেশ্যনটো অৱশ্যে ৰিপিটেড কুৱেশ্যন। তাৰ পিছৰ প্ৰশ্নটো, কক কণে আৱিষ্কাৰ কৰিছিল ৰবাৰ্ট হুক? ৰিপিটেড কুৱেশ্যন হয় এইটো, চিম্পুল প্ৰশ্ন। তাৰ পিছৰ প্ৰশ্নটো দিয়া আছে, দক্ষিণ কোৰিয়াৰ ৰাজধানী কি? চ' দক্ষিণ কোৰিয়াৰ ৰাজধানী হ'ল ছ'ল, দক্ষিণ কোৰিয়াৰ ৰাজধানী। বন্দীপুৰ ৰাষ্ট্ৰীয় উদ্যান কোন ৰাজ্যত অৱস্থিত? এই কুৱেশ্যনটো ৰিপিটেড কুৱেশ্যন নহয়, নতুন কুৱেশ্যন, কিন্তু এই কুৱেশ্যনটো ৰিপিট হোৱাৰ বহুত চান্স আছে।
তাৰ পিছৰ প্ৰশ্নটো, হিমাচল প্ৰদেশৰ মুখ্যমন্ত্ৰী কোন? চব ফ্ৰেণ্ডসকল ৰিপিটেড কুৱেশ্যন হয়, হিমাচল প্ৰদেশৰ মুখ্যমন্ত্ৰী জয়ৰাম ঠাকুৰ হিমাচল প্ৰদেশৰ মুখ্যমন্ত্ৰী। তাৰপিছত বিহু কোন ৰাজ্যৰ উৎসৱ? চ' এই কুৱেশ্যনটোৰ এনচাৰ আপোনালোকক ক'বই নালাগে। তাৰ পিছৰ প্ৰশ্নটো দি আছে, ভাৰতৰ প্ৰথম গৱৰ্ণৰ কোন? চ' উইলিয়াম বেণ্টিং ভাৰতৰ প্ৰথম গৱৰ্ণৰ। তাৰ পিছৰ প্ৰশ্নটো, গৌতম বুদ্ধৰ আন এটা নাম কি? চ' গৌতম বুদ্ধৰ আন এটা নাম হ'ল সিদ্ধাৰ্থ, সৰুকালৰ নাম তেওঁৰ। তাৰ পিছৰ প্ৰশ্নটো, হাৱা মহল ক'ত অৱস্থিত? চ' জয়পুৰত হাৱা মহল অৱস্থিত। এই কুৱেশ্যনটো ৰিপিট হোৱা কুৱেশ্যন হয়। তাৰ পিছৰ প্ৰশ্নটো, দিল্লীৰ ৰাজ্যপালৰ নাম কি? চ' অনিল বাইজাল দিল্লীৰ ৰাজ্যপাল হয় বৰ্তমান। তাৰ পিছৰ প্ৰশ্নটো দিয়া আছে, গুজৰাটৰ প্ৰাক্তন মুখ্যমন্ত্ৰী আনন্দীবেন পেটেল বৰ্তমান কোন ৰাজ্যৰ কোন বৰ্তমান কোন ৰাজ্যৰ হ'ব কোন ৰাজ্যৰ তো ৰাজ্যপাল হ'ব লাগিছিল? চ' ফ্ৰেণ্ডসকল, সিদিনা এটা কুৱেশ্যন আহিছিলে, সেইটো গুৱাহাটী বৰ্ডতো কুৱেশ্যনটো আহিছিলে যে ৰামনাথ কোবিন্দ কোন ৰাজ্যৰ ৰাজ্যপাল আছিলে। চ' ৰামনাথ কোবিন্দ আছিলে বিহাৰৰ ৰাজ্যপাল আৰু বৰ্তমান ৰাষ্ট্ৰপতি হৈ আছে, তেওঁ আছিলে বিহাৰৰ ৰাজ্যপাল। চ' ঠিক তেনেদৰে এই কুৱেশ্যনটো আহিছিলে যে ডাইৰেক্ট দিব পাৰিলে যে আনন্দীবেন পেটেল বৰ্তমান কোন ৰাজ্যৰ ৰাজ্যপাল, তেনেকুৱা কৰি নিদি অলপ মানে ক্ৰিটিকেলি কৰি কুৱেশ্যনটো দিছে যে এনচাৰটো হ'ব মধ্যপ্ৰদেশ। তাৰ পিছৰ প্ৰশ্নটো দিয়া আছে, চীনৰ ৰাজধানীৰ নাম কি? চ' বেইজিং। মই চ' যোৱাকালিয়ে মই এটা ভিডিঅ'ত কেইখনমান দেশৰ ৰাজধানী তাৰপিছত ৰাজধানী আৰু ৰাজ্যৰ কি প্ৰধানমন্ত্ৰী ৰাষ্ট্ৰপতি এই দেশৰ প্ৰধানমন্ত্ৰী ৰাষ্ট্ৰপতি আৰু কেইটামান নবেল মই কুৱেশ্যন দিছিলোঁ। সেই কুৱেশ্যনবোৰ আপোনালোকৰ বাবে বহুত ইম্পৰ্টেণ্ট, যদি কোনোবাই চোৱা নাই প্লে লিষ্টত গৈ ভিডিঅ'টো চাই ল'ব। তাৰ পিছৰ প্ৰশ্নটো, বায়ুৰ গতিবেগ কণ্ঠ যন্ত্ৰৰ সহায়ত জখা হয়, চ' এনিমিটাৰ সকলোৱে জানে। তাৰ পিছৰ প্ৰশ্নটো দিয়া আছে, জিংকৰ পৰমাণু সংখ্যা কিমান? জিংকৰ পৰমাণু সংখ্যা হ'ল 30টা। তাৰ পিছৰ প্ৰশ্নটো, ছ'ডিয়াম ধাতু কিহত ৰখা হয়? কেৰাচিনত, আমি সকলোৱে জানো। তাৰ পিছৰ প্ৰশ্নটো, ৰবীন্দ্ৰনাথ ঠাকুৰৰ ছদ্মনাম কি? এইটো কুৱেশ্যন অৱশ্যে ৰিপিটেড কুৱেশ্যন হয়, নতুন কুৱেশ্যন হয়, ৰিপিটেড নহয়, গতিকে এনচাৰ হ'ব ভানু সিংহ। চ' ফ্ৰেণ্ডসকল, ইয়াৰে মাজত যদি কোনোবা এটা কুৱেশ্যন ভুল থাকে, আপোনালোকৰ ডাউট থাকে, তেতিয়াহ'লে কমেণ্ট কৰিব, কাৰণ থাকিব পাৰে দুই এটা কুৱেশ্যন ক'ৰবাত ভুল হ'ব পাৰে। চ' ফ্ৰেণ্ডসকল, ভিডিঅ'টো চাই কেনে লাগিলে নিশ্চয় কমেণ্ট কৰি জনাব, আৰু যদি লাইক কৰা নাই প্লিজ এইটো লাইক কৰি দিয়ক, আৰু ফেচবুক হোৱাটছএপত বন্ধুহঁতৰ লগত শ্বেয়াৰ কৰি চাবলৈকে সুযোগ দিয়ক। চ' থেংক ইউ।